এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পুলক গগৈ। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত অসমৰ 70% এলেকাৰ পৰা আফস্পা প্ৰত্যাহাৰৰ লগতে অঞ্চলটোত শান্তি আৰু প্ৰগতিৰ পথ প্ৰশস্ত হৈছে বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ডিব্ৰুগড়ৰ প্ৰকাশ। প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিবলগীয়া চাংচাৰীৰ এইমছত উপস্থিত হৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ উদ্বোধন পৰ্বৰ সকলো প্ৰস্তুতি পৰ্যালোচনা। 14 এপ্ৰিলত গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত অভিলেখৰ বাবে আয়োজন কৰা বিহুৰ অনুষ্ঠানৰ প্ৰৱেশ পত্ৰ দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ কথা ৰাজ্য চৰকাৰৰ অস্বীকাৰ। নতুন দিল্লীৰ বিজ্ঞান ভৱনত অনুষ্ঠিত 31 সংখ্যক কেন্দ্ৰীয় সৈনিক বোৰ্ডৰ গুৰুত্বপূৰ্ণ বৈঠকত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ অংশগ্ৰহণ আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাত আজি দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত দিল্লী কেপিটেলছ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত অসমৰ 70% এলেকাৰ পৰা সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন চমুকৈ আফস্পা প্ৰত্যাহাৰ কৰা হৈছে বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী তথা বিজেপি নেতা অমিত শ্বাহে প্ৰকাশ কৰিছে। আজি বিয়লি ডিব্ৰুগড়ত এটা শোভাযাত্ৰাত অংশগ্ৰহণ কৰি গৃহমন্ত্ৰীগৰাকীয়ে এই বিষয়ে প্ৰকাশ কৰে। তেওঁ কয় যে বিভিন্ন উগ্ৰপন্থী সংগঠনে শান্তি চুক্তি স্বাক্ষৰ কৰাৰ ফলত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত শান্তি আৰু প্ৰগতিৰ পৰিৱেশে বিৰাজ কৰিছে। উত্তৰ পূবৰ 3খন ৰাজ্যত সদ্যসমাপ্ত বিধানসভা নিৰ্বাচনত বিজেপিয়ে জনমত লাভ কৰি ক্ষমতালৈ ঘূৰি আহিছে বুলিও তেওঁ মন্তব্য কৰে। গৃহমন্ত্ৰীগৰাকীয়ে লগতে ডিব্ৰুগড়ত নিৰ্মাণ হ'বলগীয়া বিজেপিৰ উজনি অসমৰ আঞ্চলিক কাৰ্যালয়ৰ আধাৰশিলা স্থাপন কৰে। মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই এই অনুষ্ঠানত অংশগ্ৰহণ কৰি দিয়া ভাষণত বিজেপিক শক্তিশালী কৰি তুলিবলৈ জনসাধাৰণৰ প্ৰতি আহ্বান জনায়। তেওঁ কয় যে ৰাজ্যখনত দলৰ জিলা পৰ্যায়ত এতিয়ালৈ 22টা কাৰ্যালয় স্থাপন হৈছে আৰু 7টা কাৰ্যালয় নিৰ্মাণ হলে সম্পূৰ্ণ জিলা কাৰ্যালয় নিৰ্মাণ কাৰ্য সম্পন্ন হ'ব বুলি তেওঁ জানিবলৈ দিয়ে। মুখ্যমন্ত্ৰীয়ে কয় যে লোকসভা নিৰ্বাচনৰ পূৰ্বে অসমত 200টা মণ্ডল কাৰ্যালয় নিৰ্মাণ কৰা হ'ব। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আধাৰশিলা স্থাপন কৰা বিজেপিৰ ডিব্ৰুগড়ৰ কাৰ্যালয়টো অহা 18 মাহৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে। তেওঁ লগতে অহা 14 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণসূচীৰ বিষয়ে উল্লেখ কৰে। আন এটা প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কয় যে অহা 11 মে'ত কেন্দ্ৰীয় গৃহমন্ত্ৰী শ্ৰী শ্বাহে গুৱাহাটীত আয়োজিত এটা অনুষ্ঠানত 50,000 নিবনুৱা যুৱক যুৱতীক নিযুক্তি পত্ৰ প্ৰদান কৰিব। আজিৰ অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলী, দলৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ লগতে ৰাজ্যিক বিজেপিৰ নেতাসকল উপস্থিত থাকে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 14 এপ্ৰিলত অসমৰ গুৱাহাটীৰ সমীপৱৰ্তী চাংচাৰীত অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান এইমছ উদ্বোধন কৰিব। এইমছৰ উপৰি 8,000 কোটিৰো অধিক ব্যয় সাপেক্ষ কেইবাটাও উন্নয়নমূলক প্ৰকল্প উদ্বোধনৰ বাবে প্ৰধানমন্ত্ৰীগৰাকী অসমলৈ আহিব। এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰীৰ সন্মুখত গিনিজ বুক অব ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্ত হোৱাৰ বাবে গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত ৰাজ্যৰ প্ৰায় 11,000 বিহু আৰু নাচনীয়ে বিহু নাচ পৰিৱেশন কৰিব। এইমছ উদ্বোধনৰ অনুষ্ঠানতে শ্ৰীমোদীয়ে নলবাৰী, নগাঁও আৰু কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয়ো ভাৰ্চুৱেল ব্যৱস্থাৰে মুকলি কৰিব। তেওঁ ৰাজ্যখনৰ ৰেচন কাৰ্ড থকা 1,10,00,000 লোকক আয়ুষ্মান অসম কাৰ্ডৰ সুবিধা প্ৰদানৰো শুভাৰম্ভ কৰিব। প্ৰধানমন্ত্ৰীয়ে ভাৰ্চুৱেল ব্যৱস্থাৰে নামৰূপৰ পেট্ৰকেমিকেলছ লিমিটেডৰ নতুন মিথানল প্ৰকল্পও উদ্বোধন কৰিব। শ্ৰীমোদীয়ে লগতে ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ কৰিবলগীয়া পলাশবাৰী শুৱালকুছি সহযোগী দলং, IIT গুৱাহাটীৰ অত্যাধুনিক চিকিৎসালয় আৰু শিৱসাগৰৰ ৰংঘৰৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি অহা 14 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিবলগীয়া অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান গুৱাহাটীত উপস্থিত হৈ উদ্বোধন পৰ্বৰ সকলো প্ৰস্তুতি পৰ্যালোচনা কৰে। তেওঁ নিৰ্মীয়মান সভাস্থলী পৰিদৰ্শন কৰাৰ লগতে আনুষংগিক কাম কাজৰ বুজ লয়। এই পৰিদৰ্শন কালত চিকিৎসা শিক্ষা সঞ্চালক ডঃ অনুপ বৰ্মনকে ধৰি বিভাগৰ কেইবাগৰাকীও শীৰ্ষ বিষয়া উপস্থিত আছিল। ইয়াৰ পূৰ্বে মন্ত্ৰী শ্ৰীমহন্তই গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত উপস্থিত হৈ 14 এপ্ৰিলৰ বিহু নৃত্যত অংশগ্ৰহণ কৰিবলগীয়া বিহু নাচনীসকলৰ বাবে খাদ্য ব্যৱস্থাপনা, চিকিৎসা সেৱা ব্যৱস্থাপনা আদিৰ বিষয়ে বুজ লয়। তেওঁ লগতে বিহু নাচনীসকলে যাতে কোনো ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন নহয় এই ক্ষেত্ৰত সকলো দিশ সুনিশ্চিত কৰিবলৈ সংশ্লিষ্টসকলক নিৰ্দেশ দিয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত অহা 14 এপ্ৰিলত গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত অভিলেখৰ বাবে আয়োজন কৰা বিহুৰ অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত প্ৰৱেশ পত্ৰ দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ কথা ৰাজ্য চৰকাৰে অস্বীকাৰ কৰিছে। ৰাজ্যৰ জলসম্পদ, তথ্য আৰু জনসংযোগ মন্ত্ৰী পীযুষ হাজৰিকাই আজি এই কথা স্পষ্ট কৰি দিয়ে। উল্লেখযোগ্য যে একাংশ ব্যক্তি তথা সংগঠনে জনসাধাৰণক প্ৰৱেশ পত্ৰ দিয়াৰ নামত ধন সংগ্ৰহ কৰা বুলি ভুৱা বাতৰি প্ৰচাৰ কৰাৰ পৰিপ্ৰেক্ষিতত তেওঁ এই কথা স্পষ্ট কৰি দিয়ে। এই অনুষ্ঠান প্ৰত্যক্ষ কৰিবলৈ আগ্ৰহী জনসাধাৰণে অহা 13 এপ্ৰিলৰ ভিতৰত কলাক্ষেত্ৰৰ পৰা প্ৰৱেশ পত্ৰ সংগ্ৰহ কৰিব পাৰিব বুলিও তেওঁ কয়।
Rajor Grihonirman or Nogor Purikramonti Osuk Singhale, Guwahati Mahanogor, Oho Talika Homohor, Ogni Nirbapan Bebosta Puridor Honkori, President Nitinium, Mani Nosola. অট্টালিকা সমূহৰ বিৰুদ্ধে যাবতীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে মন্ত্ৰীগৰাকীয়ে আজি আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান তথা অগ্নি আৰু জৰুৰীকালীন সেৱা বিভাগৰ সঞ্চালক সত্যেন্দ্ৰ নারায়ণ সিংৰ হৈতে এখন বৈঠকত মিলিত হৈ এই বিষয়ে প্ৰকাশ কৰে তেওঁ মহানগৰীৰ উখ ভৱনসমূহৰ বাসিন্দাসকলক সম্ভাব্য অগ্নিকাণ্ড তথা অন্য জৰুৰীকালীন অৱস্থাৰ সৈতে মোকাবিলা কৰিব পৰাকৈ সজাগতা কাৰ্যসূচী গ্ৰহণ কৰাৰ বাবে আৰক্ষীক নিৰ্দেশ দিয়ে এই ক্ষেত্ৰত নীতি নিৰ্দেশনা মানি নচলা অট্টালিকাসমূহৰ গৰাকীৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা লবলৈও তেওঁ নিৰ্দেশ দিয়ে ইফালে মন্ত্ৰীগৰাকীয়ে আজি পুৱা গুৱাহাটী পৌৰ নিগম আৰু গৃহ নিৰ্মাণ তথা নগৰ পৰিক্ৰমা বিভাগৰ শীৰ্ষ বিষয়াসকলৰ সৈতে মহানগৰীৰ বাহিনী নৈৰ পাৰৰ কেইবাটাও অঞ্চলত মিছন ফ্লাড ফ্ৰী গুৱাহাটী আঁচনিৰ দ্বাৰা ৰূপায়িত বিভিন্ন কাম কাজৰ বুজ লয় মহানগৰীখনৰ ৰাধা গোবিন্দ বৰুৱা পথৰ জৰালী পইণ্টৰ সমীপৰ বাহিনী নৈৰ দলঙৰ পৰা ৰুকমিনী গাঁও পৰ্যন্ত কৰা এই পৰিদৰ্শন কালত মন্ত্ৰীগৰাকীয়ে নৈৰ কাষৰ দখলৰ বুজ লয় ট্ৰান্সজেণ্ডাৰ বা ৰূপান্তৰকামী লোকসকলৰ অধিকাৰ তথা মৰ্যাদা সম্পৰ্কে জনসাধাৰণৰ মাজত সজাগতা সৃষ্টিৰ উদ্দেশ্যে অসম চৰকাৰৰ সামাজিক ন্যায় আৰু সবলীকৰণ সঞ্চালকালয়ে আজি এখন সজাগতা সভাৰ আয়োজন কৰে অনুষ্ঠানত বিভাগীয় প্ৰধান সচিব মুকেশ চন্দ্ৰ চাহুৱে কয় যে সমাজত মুক্ত আৰু মৰ্যাদাপূৰ্ণ জীৱন যাপনৰ সকলোৰে অধিকাৰ আছে এই ক্ষেত্ৰত ট্ৰান্সজেণ্ডাৰ সকলো ব্যতিক্ৰম নহয় বুলি তেওঁ মন্তব্য কৰে তেওঁ লগতে কয় যে ইতিমধ্যে অসমৰ 31খন জিলাত এনেধৰণৰ সজাগতামূলক কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আজিৰ সভাত ট্ৰান্সজেণ্ডাৰ সুৰক্ষা আইন 2019 আৰু অসম ৰাজ্যিক ট্ৰান্সজেণ্ডাৰ নীতি 2020 সম্পৰ্কে আলোচনা কৰা হয় এই লোকসকলৰ সুৰক্ষা তথা চিহ্নিতকৰণৰ বাবে উপলব্ধ ৰাষ্ট্ৰীয় পৰ্টেল সম্পৰ্কেও সভাত অৱগত কৰোৱা হয় এই পৰ্টেলৰ জৰিয়তে পঞ্জীয়ন কৰি লোকসকলে নিজৰ পৰিচয় পত্ৰ আৰু মানপত্ৰ লাভ কৰি প্ৰাপ্য অধিকাৰৰ বাবে আইনৰ সহায় লাভ কৰাৰ লগতে নিজৰ পৰিচয় গঢ়ি তুলিব পাৰিব দেশত শেহতীয়াকৈ 5,676 কোভিড ৰোগীক চিনাক্ত কৰা হৈছে স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা অনুসৰি যোৱা 24 ঘণ্টাত 3,761 লোকে কোভিডৰ পৰা আৰোগ্য লাভ কৰিছে মন্ত্ৰালয়ে কৈছে যে দেশত বৰ্তমান 37,93 চিকিৎসাধীন কোভিড ৰোগী আছে আৰোগ্যৰ হাৰ হৈছে 98.73% মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে বৰ্তমানলৈ দেশত 220,66,00,000 অধিক প্ৰতিষেধক প্ৰদান কৰা হৈছে ৰাজ্যিক উদ্ভাৱন আৰু ৰূপান্তৰ আয়োগ তথা যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ মাজত আজি উন্নত মানসম্পন্ন কৃষি ব্যৱস্থা সন্দৰ্ভত বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হয় আয়োগৰ উপাধ্যক্ষ তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাৰ উপস্থিতিত স্বাক্ষৰিত এই চুক্তিৰ জৰিয়তে উন্নত পদ্ধতিৰে কৃষি উপযোগী মাটিৰ গুণাগুণৰ পৰীক্ষণ ঐক্যবদ্ধ কৃষি তথা কৃষিৰ মাধ্যমেৰে পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ বিভিন্ন আঁচনি যুগুত কৰা হৈছে চুক্তি স্বাক্ষৰৰ পাছত আয়োগৰ উপাধ্যক্ষগৰাকীয়ে আজিৰ সমাজত উন্নত মানৰ কৃষি ব্যৱস্থাইহে কৃষকৰ জীৱনৰ আমূল পৰিৱৰ্তন আনিব বুলি মন্তব্য কৰে অনুষ্ঠানত আয়োগৰ সহ উপাধ্যক্ষ ধ্ৰুৱ প্ৰসাদ বৈশ্য কৃষি বিশ্ববিদ্যালয়ৰ গৱেষণা সঞ্চালক ডঃ অশোক ভট্টাচাৰ্যই অংশগ্ৰহণ কৰে শ্ৰোতাসকলে সন্ধিয়া আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰে পৰৱৰ্তী বাতৰি শুনক পুলক গগৈৰ পৰা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কৈছে যে দেশৰ সীমান্ত আৰু সুৰক্ষা বাহিনীৰ সন্মানৰ সৈতে কোনোধৰণৰ আপোচ হ'ব নোৱাৰে অৰুণাচল প্ৰদেশৰ আনজাও জিলাৰ কিপিথুত কালি ভাইব্ৰেণ্ট ভিলেজ কাৰ্যসূচী মুকলি কৰি গৃহমন্ত্ৰীগৰাকীয়ে এইদৰে প্ৰকাশ কৰে তেওঁ কয় যে সীমান্তৰ সুৰক্ষাই দেশৰ সুৰক্ষা এই কথা বিবেচনা কৰি নৰেন্দ্ৰ মোদী চৰকাৰে দেশৰ সীমান্ত এলেকাৰ আন্তঃগাঁথনিৰ উন্নয়নত সৰ্বাধিক গুৰুত্ব আৰোপ কৰিছে শ্ৰীশ্বাহে নিজৰ ভাষণত কয় যে 2014 চনৰ পূৰ্বে তদানীন্তন কেন্দ্ৰীয় চৰকাৰৰ ভুল নীতিৰ বাবেই সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলক অশান্ত আৰু সমস্যা জৰ্জৰ এলেকা বুলি গণ্য কৰা হৈছিল যদিও মাত্ৰ 9 বছৰতে নৰেন্দ্ৰ মোদীৰ উত্তৰ পূবৰ দৃষ্টিভংগীৰ সুবাদত সম্প্ৰতি অঞ্চলটোৰ প্ৰতি দৃষ্টিভংগী সলনি হৈছে বৰ্তমান এই অঞ্চলটোক দেশৰ উন্নয়নত অৰিহণা যোগোৱা অন্যতম অঞ্চলৰূপে গণ্য কৰা হয় বুলি তেওঁ উল্লেখ কৰে এই কম সময়ছোৱাৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলৰ 8,000ৰো অধিক উগ্ৰপন্থীয়ে অস্ত্ৰ সম্বৰণ কৰিছে বুলি উল্লেখ কৰি শ্ৰীশ্বাহে কয় যে 2014 চনৰ তুলনাত 2022 চনত অঞ্চলটোত হিংসাত্মক ঘটনা 66% সুৰক্ষা বাহিনীৰ হতাহতৰ ঘটনা 60% আৰু অসামৰিক লোকৰ হতাহতৰ ঘটনা 83% হ্ৰাস পাইছে সম্প্ৰতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত অঞ্চলটোৰ সকলো সমস্যা আৰু উগ্ৰবাদৰ অৱসান ঘটিছে বুলি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে ভাইব্ৰেণ্ট ভিলেজ কাৰ্যসূচীৰ সন্দৰ্ভত শ্ৰীশ্বাহে কয় যে সমগ্ৰ দেশৰ 19খন জিলা 46টা উন্নয়ন খণ্ড আৰু 2,963খন গাঁৱত এই কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব প্ৰথম পৰ্যায়ত 4,800 কোটি টকা ব্যয়েৰে 11খন জিলা 23টা উন্নয়ন খণ্ড আৰু 1,401
একান্নখন গাঁও সামৰি লোৱা হ'ব। তেওঁ কয় যে এই কাৰ্যসূচীয়ে অন্য ঠাইলৈ প্ৰৱৰ্জনৰ আশংকা থকা উত্তৰ সীমান্তৰ গাঁওসমূহৰ সকলো সমস্যা সমাধান কৰিব। তেওঁ কয় যে ভাইব্ৰেণ্ট ভিলেজ কাৰ্যসূচীৰ অধীনত চৰকাৰে এই গাঁওসমূহত সকলো চৰকাৰী কাৰ্যসূচীৰ 100% ৰূপায়ণ সুনিশ্চিত কৰিব। ইয়াৰ ফলত এই গাঁওসমূহৰ জনসাধাৰণে উন্নত আন্তঃগাঁথনি, যোগাযোগ, শিক্ষা, স্বাস্থ্য আৰু কৰ্মসংস্থাপনৰ সুযোগৰ দৰে বুনিয়াদী সুবিধাসমূহ লাভ কৰিব। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আজি নতুন দিল্লীৰ বিজ্ঞান ভৱনত অনুষ্ঠিত হোৱা 31 সংখ্যক কেন্দ্ৰীয় সৈনিক বৰ্ডৰ এখন গুৰুত্বপূৰ্ণ বৈঠকত অংশগ্ৰহণ কৰে। এই বৈঠকত আৰ্ম ফৰ্চেছ ভেটাৰণ দিৱস উদযাপন, প্ৰাক্তন সৈনিকসকলৰ বাবে গ্ৰহণ কৰা কল্যাণকামী আঁচনি, নিযুক্তিৰ ক্ষেত্ৰত প্ৰাক্তন সৈনিকসকলৰ বাবে সংৰক্ষণৰ ব্যৱস্থা, সংহত সৈনিক কমপ্লেক্স নিৰ্মাণ, প্ৰাক্তন সৈনিকৰ নিযুক্তি আৰু পুনৰ সংস্থাপন, চিকিৎসাৰ ব্যৱস্থা আদি বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰা হয়। এই বৈঠকত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, বায়ুসেনা, নৌসেনা আৰু স্থলসেনা বাহিনীৰ প্ৰধানসকলৰ লগতে কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীসকল উপস্থিত থাকে। ডিব্ৰুগড় কাৰাগাৰত বন্দী হৈ থকা খালিস্তানী সমৰ্থকসকলৰ বিৰুদ্ধে ৰুজু হৈ থকা গোচৰৰ আইনী প্ৰক্ৰিয়া আৰম্ভ হৈছে। ইপিনে পাঞ্জাব আৰক্ষীয়ে ৰাষ্ট্ৰীয় সুৰক্ষা আইনৰ অধীনত গোচৰ ৰুজু কৰা অমৃতপাল সিঙৰ ঘনিষ্ঠ সহযোগী পপ্পলপ্ৰীত সিঙক আজি পুৱা ডিব্ৰুগড় কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে। তেওঁ লগতে আন কেইজন লোকৰ বাবে বিৰুদ্ধে বিশেষ গোটে তদন্ত চলাই আছে। উল্লেখযোগ্য যে অমৃতপাল সিঙৰ দেহৰক্ষীকে ধৰি 8 লোক সম্প্ৰতি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত আছে। অৰণ্য সুৰক্ষা সমিতি অসম নামৰ স্বেচ্ছাসেৱী সংগঠনে পূৰ্বৰে বিহুৰ মাজত নিহিত হৈ থকা প্ৰকৃতি প্ৰেম তথা পৰিৱেশ সংৰক্ষণৰ পৰম্পৰাক প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে এইবাৰো গছ বিহু পালন কৰিব। ধুবুৰী জিলাৰ হাকামা আৰু হাকাটি, কোকৰাঝাৰ জিলাৰ বগৰীবাৰী, ওদালগুৰিৰ ওৰাং, শোণিতপুৰৰ পাঁচনৈ আৰু ভেৰগাঁৱৰ লগতে মাজুলী আৰু যোৰহাটৰ বিভিন্ন ঠাইত এই বিহু পালন কৰা হ'ব। এই উপলক্ষে গছপুলি ৰোপণ, গছৰ তলত হুঁচৰি আৰু জ্যেষ্ঠজনক গছপুলি শুভেচ্ছা জনোৱা হ'ব। চ'ত আৰু বহাগৰ সংক্ৰান্তিৰ দিনা আৰু পহিলা বহাগত এই বিহু পালন কৰা হ'ব। তদুপৰি 22 বহাগত চিপাঝৰত কেন্দ্ৰীয়ভাৱে এই অনুষ্ঠানৰ আয়োজন কৰা হৈছে। ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত শিৱসাগৰ নগৰত অনুষ্ঠিত হোৱা অসমী বহাগী মেলাই স্থানীয় ৰাইজৰ সঁহাৰি লাভ কৰিছে। যোৱা 8 এপ্ৰিলৰ পৰা অনুষ্ঠিত হোৱা এই মেলাৰ কাইলৈ সামৰণি পৰিব। মূলতঃ গ্ৰাম্যাঞ্চলৰ মহিলা আত্মসহায়ক গোটসমূহে উৎপাদন কৰা চিৰা, পিঠা, জলপান, দৈ আদিকে ধৰি বিহুৰ সকলো লাগতিয়াল সামগ্ৰী এই মেলাত উপলব্ধ হৈছে। এই মেলাত জিলাখনৰ 5টা উন্নয়ন খণ্ডৰ 30 গৰাকী মহিলা উদ্যোগীয়ে অংশগ্ৰহণ কৰিছে। আকাশবাণীৰ জনপ্ৰিয় অনুষ্ঠান প্ৰধানমন্ত্ৰীৰ মন কী বাতে অহা 30 এপ্ৰিলত 100টা খণ্ড সম্পূৰ্ণ কৰিব। 2014 চনৰ 3 অক্টোবৰ বিজয়া দশমীৰ শুভক্ষণত আৰম্ভ হোৱা এই অনুষ্ঠানটোৱে এতিয়ালৈ 99টা খণ্ড সম্পূৰ্ণ কৰিছে। 100 সংখ্যক খণ্ডৰ প্ৰাকমুহূৰ্তত আকাশবাণীয়ে ভাৰতৰ পৰিৱৰ্তন যাত্ৰাত মন কী বাতৰ প্ৰভাৱ সন্দৰ্ভত এলানি বিশেষ অনুষ্ঠান প্ৰচাৰ কৰি আছে। এই বিশেষ অনুষ্ঠানৰ জৰিয়তে বৰ্তমানলৈ প্ৰচাৰিত মন কী বাতৰ খণ্ডসমূহত প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰা 100টা বচা বচা বিষয় অন্তৰ্ভুক্ত কৰা হ'ব। এই অনুষ্ঠানলানিৰ অহা 29 এপ্ৰিলত সামৰণি পৰিব। এইলানি অনুষ্ঠান দেশৰ 42টা বিবিধ ভাৰতী কেন্দ্ৰ, 25টা FM ৰেইনব চেনেল, 4টা FM গোল্ড চেনেল আৰু 159টা প্ৰাথমিক চেনেলসহ আকাশবাণীৰ বিভিন্ন কেন্দ্ৰই প্ৰচাৰ কৰিছে। প্ৰধানমন্ত্ৰীয়ে 2019 চনৰ 25 আগষ্টত প্ৰচাৰিত 56 সংখ্যক মন কী বাতত পোষণ অভিযান আৰু ইয়াৰ গুৰুত্বৰ সন্দৰ্ভত অৱগত কৰিছিল। তেওঁ নৱজাতক আৰু শিশুসকলৰ পৰ্যাপ্ত পৰিপুষ্টি সুনিশ্চিত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰীয়ে আকাশবাণীক গণ মাধ্যম হিচাপে বিবেচনা কৰি জনসাধাৰণৰ মাজত নিজৰ বাৰ্তা প্ৰচাৰৰ উদ্দেশ্যে এই মাধ্যমটো বাছি লৈছে। IPL ক্ৰিকেট প্ৰতিযোগিতাত আজি দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত দিল্লী কেপিটেলছ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলখন সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত অসমৰ 70% এলেকাৰ পৰা আফস্পা প্ৰত্যাহাৰৰ লগতে অঞ্চলটোত শান্তি আৰু প্ৰগতিৰ পথ প্ৰশস্ত হৈছে বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ডিব্ৰুগড়ত প্ৰকাশ। প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিবলগীয়া চাংচাৰীৰ এইমছত উপস্থিত হৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ উদ্বোধন পৰ্বৰ সকলো প্ৰস্তুতি পৰ্যালোচনা। 14 এপ্ৰিলত গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত অভিলেখৰ বাবে আয়োজন কৰা বিহুৰ অনুষ্ঠানৰ প্ৰৱেশ পত্ৰ দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ কথা ৰাজ্য চৰকাৰৰ অস্বীকাৰ। নতুন দিল্লীৰ বিজ্ঞান ভৱনত অনুষ্ঠিত 31 সংখ্যক কেন্দ্ৰীয় সৈনিক বৰ্ডৰ গুৰুত্বপূৰ্ণ বৈঠকত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ অংশগ্ৰহণ আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাত আজি দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত দিল্লী কেপিটেলছ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।
Thank you.